নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 28 জুন সোমবাৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। এনেকুৱা খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰক। কোভিডত আক্ৰান্ত হৈ স্বামীক হেৰুওৱা মহিলাসকলক 2,50,000 টকাকৈ একালীন সাহায্য হিচাপে প্ৰদানৰ কথা ৰাজ্য চৰকাৰে ঘোষণা কৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি টুইটযোগে এই বিষয়ে প্ৰকাশ কৰিছে। মুখ্যমন্ত্ৰীৰ কোভিড-19 বিধৱা সাহায্য আঁচনি নামেৰে গ্ৰহণ কৰা আঁচনি এখনৰ অধীনত মহিলাসকলক এই সাহায্য প্ৰদান কৰা হ'ব। এই সাহায্য লাভৰ বাবে কেতবোৰ চৰ্ত চৰকাৰে আৰোপ কৰিছে। সেই অনুসৰি সাহায্য লাভ কৰা মহিলাসকলক অসমৰ স্থায়ী বাসিন্দা হোৱাৰ উপৰি মৃত্যুৰ সময়ত স্বামী কোভিড পজিটিভ হৈ থকাৰো প্ৰমাণ থাকিব লাগিব। আনহাতে এনে পৰিয়ালৰ বাৰ্ষিক উপাৰ্জন 5,00,000 টকাৰ অধিক হ'ব নালাগিব। অৰুণোদয় আৰু বিধৱা পেঞ্চন আঁচনিৰ হিতাধিকাৰীসকলেও এই আঁচনিৰ সুবিধা লাভ কৰিব। চৰকাৰী কৰ্মচাৰীৰ বিধৱাসকলক এই আঁচনিত সামৰি লোৱা নহ'ব। আঁচনিখন ৰূপায়ণৰ বাবে উপায়ুক্তসকলে যোগ্য হিতাধিকাৰীৰ তালিকা প্ৰস্তুত কৰিব। প্ৰমাণীকৰণৰ পিছত হিতাধিকাৰীৰ একাউণ্টলৈ ধন হস্তান্তৰ কৰা হ'ব। যোগ্যতাৰ চৰ্ত পূৰণ কৰা সত্ত্বেও কোনো মহিলাৰ নাম তালিকাৰ পৰা বাদ পৰিলে তেওঁ জিলা উপায়ুক্তক প্ৰয়োজনীয় নথিসহ আবেদন জনাই সাহায্য লাভ কৰিব পাৰিব। দেশত শেহতীয়া 24 ঘণ্টাত কোভিড প্ৰতিষেধকৰ 64,25,000ৰো অধিক পালি প্ৰদান কৰা হৈছে। ইয়াকে লৈ ৰাষ্ট্ৰজোৰা প্ৰতিষেধক প্ৰদান অভিযানৰ অধীনত বৰ্তমানলৈ 32,70,00,000ৰো অধিক পালি প্ৰদান কৰা হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি দেশত চিকিৎসাধীন কোভিড ৰোগীৰ সংখ্যা ক্ৰমাৎ হ্ৰাস পাইছে আৰু সম্প্ৰতি 85,86,000 কোভিড ৰোগী আছে। বিগত 24 ঘণ্টাত 50,040জনৰো অধিক লোক নতুনকৈ কোভিড-19 আক্ৰান্ত হোৱাৰ বিপৰীতে এই সময়ছোৱাত 57,944জন কোভিড ৰোগী সুস্থ হৈ উঠে। ইয়াকে লৈ দেশত বৰ্তমানলৈ সুস্থ হৈ উঠা লোকৰ সংখ্যা 2,92,51,000ৰো অধিক হৈছেগৈ। বিগত 45 দিন ধৰি দৈনিক আক্ৰান্তৰ সংখ্যাতকৈ সুস্থ হৈ উঠা লোকৰ সংখ্যা অধিক হৈ আছে। ফলস্বৰূপে আৰোগ্য হাৰ 96.75% বৃদ্ধি পাইছে। স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি দেশত দৈনিক সংক্ৰমণৰ হাৰ 2.82% আৰু সাপ্তাহিক সংক্ৰমণৰ হাৰ 2.9% অৱনমিত হৈছে। দৈনিক সংক্ৰমণৰ হাৰ একেৰাহে 20 দিন ধৰি 5%ৰ তলত আছে। মন্ত্ৰালয়ে কৈছে যে কালি দেশৰ বিভিন্ন পৰীক্ষাগাৰত 17,77,000ৰো অধিক কোভিড নমুনা পৰীক্ষা কৰা হয়। ইয়াকে লৈ দেশত বৰ্তমানলৈ কৰা পৰীক্ষাৰ সংখ্যা 40,42,00,000 অতিক্ৰম কৰিছে। ৰাজ্যত আজিৰে পৰা কোভিড সম্পৰ্কীয় নতুন নীতি নিৰ্দেশনা বলৱৎ হ'ব। এই সংশোধিত নিৰ্দেশনা অনুসৰি কামৰূপ মহানগৰ জিলাৰ শেহতীয়া পৰিস্থিতি পুনৰ পৰ্যালোচনা কৰাৰ পিছত সান্ধ্য আইন বিয়লি 5 বজাৰ পৰা পুৱা 5 বজালৈ বলৱৎ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। মহানগৰীৰ দোকান পোহৰসমূহ বিয়লি 4 বজালৈ খোলা ৰখাৰ অনুমতি দিয়া হৈছে। আনহাতে কামৰূপ মহানগৰকে ধৰি কোভিড পৰিস্থিতি উন্নত হোৱা দক্ষিণ শালমৰা, মাজুলী, বঙাইগাঁও, চিৰাং, ওদালগুৰি, পশ্চিম কাৰ্বি আংলং, ডিমা হাছাও, চৰাইদেউ আৰু হাইলাকান্দি জিলাত সান্ধ্য আইনৰ সময় বিয়লি 5 বজাৰ পৰা পুৱা 5 বজালৈ ধাৰ্য কৰা হৈছে। ইপিনে উচ্চ সংক্ৰমণ অব্যাহত থকা বিশ্বনাথ, মৰিগাঁও, গোৱালপাৰা আৰু গোলাঘাট জিলাৰ বোকাখাট মহকুমা কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে। আজিৰ পৰা পৰৱৰ্তী এসপ্তাহৰ বাবে ৰাজ্যৰ কোভিড সংক্ৰমিত স্থানসমূহত সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'নৰ ব্যৱস্থা কৰা হৈছে। অৱশ্যে সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'নৰ অন্তৰ্গত অঞ্চলটোৰ প্ৰতিষেধক প্ৰদান কাৰ্যসূচী চলি থাকিব। নতুন নিৰ্দেশনা অনুসৰি দৈনিক 10জনতকৈ কম কৰোণা সংক্ৰমিত লোক ধৰা পৰা 4,581টা অঞ্চল চিনাক্ত কৰি চোকা দৃষ্টি ৰখা হৈছে। এই অঞ্চলসমূহত অধিক সংক্ৰমণ ঘটা তথ্য পোৱা মাত্ৰকে কণ্টেইনমেণ্ট জ'ন ঘোষণাৰ কৰ্তৃত্ব জিলা উপায়ুক্তসকলক প্ৰদান কৰা হৈছে। আনহাতে বাকী জিলাসমূহত দিনত 2 বজাৰ পৰা সান্ধ্য আইন জাৰি কৰা হৈছে। আন্তঃজিলা যাতায়তো পূৰ্বৰ দৰে বন্ধ থাকিব। ইপিনে এপালি প্ৰতিষেধক লোৱা ৰাজ্যিক কৰ্মচাৰীসকলকো নিয়মীয়াকৈ কাৰ্যালয়লৈ আহিবলৈ কোৱা হৈছে। গৰ্ভৱতী মহিলা, 5 বছৰৰ তলৰ শিশু থকা মহিলা আৰু দিব্যাংগসকলক এই নিৰ্দেশনাৰ পৰা ৰেহাই দিয়া হৈছে। উল্লেখযোগ্য যে প্ৰয়োজন সাপেক্ষে কোভিডৰ এপালিও প্ৰতিষেধক গ্ৰহণ নকৰা কৰ্মচাৰীও কাৰ্যালয়লৈ যাব লাগিব। ৰাজ্যত কোভিড-19ৰ পৰা আৰোগ্য হাৰ 93.69% বৃদ্ধি পাইছে। আনহাতে দৈনিক আক্ৰান্তৰ হাৰ 2.76% হৈছেগৈ। কালি ৰাজ্যত 55,131টা নমুনা পৰীক্ষাৰ অন্তত 1,035গৰাকীৰ দেহত কৰোনা ভাইৰাছৰ সংক্ৰমণ ধৰা পৰে। ইয়াৰ ভিতৰত 149গৰাকী কামৰূপ মহানগৰ জিলাৰ লোক। ৰাজ্যত কালি 37গৰাকী লোকৰ এই ৰোগত আক্ৰান্ত হৈ মৃত্যু হয়। ইপিনে ৰাজ্যত কালি দিনটোত 10,178গৰাকী লোক কোভিডৰ প্ৰতিষেধক প্ৰদান কৰা হয়। ইয়াকে লৈ কালি পৰ্যন্ত ৰাজ্যত কোভিডৰ 68,54,168 পালি প্ৰতিষেধক প্ৰদান কৰা হৈছে। ইয়াৰে 56,67,923গৰাকী লোকে প্ৰথম পালি আৰু 11,86,245গৰাকী লোকে দ্বিতীয় পালি গ্ৰহণ কৰিছে। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰে কালি 91,080 পালি কোভিশ্বিল্ড প্ৰতিষেধক লাভ কৰে।
কামৰূপ জিলাত কৰোণাৰ সংক্ৰমণ ক্ৰমান্বয়ে হ্ৰাস হৈ আছে। জিলাখনত কালি 59 গৰাকী আক্ৰান্ত চিনাক্ত হয়। জিলাখনত যোৱা দুদিনত কোনো আক্ৰান্তৰ মৃত্যু হোৱা নাই। কামৰূপ জিলাৰ অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে আজি জিলাখনৰ প্ৰতিষেধক প্ৰদান কেন্দ্ৰসমূহ ভ্ৰমণ কৰি পৰিস্থিতিৰ বুজ ল'ব। মন্ত্ৰীগৰাকীয়ে এই ভ্ৰমণত সাধাৰণ লোকৰ সৈতে মত বিনিময় কৰিব। দৰং জিলাৰ কালি 35 কৰোণা আক্ৰান্ত চিনাক্ত হয়। জিলাখনত বৰ্তমানলৈকে 6531 সুস্থ হৈ উঠিছে। মাজুলী জিলাত কালিৰ দিনটোত 14 লোকৰ দেহত সংক্ৰমণ ধৰা পৰে। আনহাতে কালিৰ দিনটোত 35 সুস্থ হৈ উঠে। বৰপেটা জিলাত কালি 24 লোক নতুনকৈ কোভিড-19 আক্ৰান্ত হয়। ৰাজ্যৰ মুখ্য সচিব জিষ্ণু বৰুৱাই কোভিডৰ প্ৰতিষেধক নলোৱা আশা আৰু অংগনবাড়ী কৰ্মীসকলৰ পাৰিতোষিক বন্ধ ৰাখিবলৈ নিৰ্দেশ দিছে। মুখ্য সচিবগৰাকীয়ে কালি বৰপেটা জিলাৰ কোভিড পৰিস্থিতিৰ বুজ লোৱাৰ উদ্দেশ্যে জিলাখনৰ উপায়ুক্তৰ কাৰ্যালয়ত অনুষ্ঠিত এখন পৰ্যালোচনা সভাত অংশগ্ৰহণ কৰে। তেওঁ জিলাখনত সমাজ কল্যাণ বিভাগৰ আঁচনি ৰূপায়ণৰ অগ্ৰগতি আৰু সাম্ভাৱ্য বান পৰিস্থিতিৰ বাবে গ্ৰহণ কৰা পদক্ষেপৰ বুজ লৈ ৰেপিড এণ্টিজেন পৰীক্ষাৰ হাৰ বৃদ্ধিৰ লগতে এই পৰীক্ষাৰ 20% নমুনা আৰ টি পি চি আৰ পৰীক্ষা কৰাৰ নিৰ্দেশ দিয়ে। শ্ৰীবৰুৱাই কোভিডৰ সাম্ভাৱ্য তৃতীয়টো ধৰ বাবে জিলা প্ৰশাসন আৰু স্বাস্থ্য বিভাগক সতৰ্ক হৈ থাকিবলৈ আহ্বান জনায়।